নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ আন্তৰিক স্বাগতম জনালোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেলটোলৈ। আজি এই ভিডিঅ'টোৰ জৰিয়তে অসম চৰকাৰৰ প্ৰায় দুই তিনিটামান পদ ওলাইছে। এই পদকেইটাৰ জৰিয়তে তোমালোকে আবেদন কৰিব লাগে। ইয়াৰ বাবে তোমালোকৰ মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব, এজ লিমিট কিমান লাগিব, লগতে কি পাছ কৰিব লাগিব বা কিমান টকা এপ্লিকেশ্যন ফিজ পে'মেণ্ট কৰিব লাগিব, গোটেইখিনি আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ ভিতৰত কোৱা হ'ব। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে যদিহে তোমালোকে অনাগত দিনবোৰত চাকৰি সম্বন্ধীয় খা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰা, ডেফিনেটলি আমাৰ এইটো চেনেল ছাবস্ক্রাইব কৰাৰ লগতে বেল বাটনটো অলপ চেক কৰি ৰাখিব, যাতে আহিবলৈ কেইটা যিবিলাক খা খবৰ আছে টাইম টু টাইম পাই থাকা। সো এই নোটিফিকেশন ডাউনলোড করার লিঙ্ক মই ভিডিও ডেসক্রিপশন বক্সত দি দিম। সিম্পলি তোমালোকে লিঙ্কত ক্লিক করে ডাইরেক্টলি এই নোটিফিকেশন ডাউনলোড করে চাব পারিবা। আর হোয়াটসঅ্যাপ গ্রুপের লিঙ্ক দিম, যদি কোনোবা জয়েন হব বিচারা জয়েন হব পারা, যত তোমালোকে কিছুমান সৰু সুৰা জবৰ আপডেট পাই থাকিবা। সো তোমালোকে ইয়াত ভালদরে চাই লব পারা। এই নোটিফিকেশন আহিছে তোমালোকে 4 এপ্রিল 2023 তারিখে, অর্থাৎ 2023 বর্ষত এপ্রিল মাস 4 তারিখে। সো ইয়াৰ তলতে দিয়া আছে তোমালোকৰ পোস্ট। সো পোস্টৰ বেসিক্যালি ক'বলৈ গ'লে দুটা টাইপৰ পোস্ট আছে। প্রথম যিটো পদ সেইটো হৈছে পিয়ন পদ। পিয়নত তোমালোকে টোটেল যেতিয়া চাবলৈ যোৱা পদৰ সংখ্যা আছে তিনিটা, আৰু ইয়াৰে তিনিটাৰ ভিতৰত দুটা আছে আনরিজার্ভৰ বাবে, আৰু এই দুটা যিকোনো কাষ্টৰ যিকোনো ষ্টুডেণ্টে এপ্লাই কৰিব পাৰে বা চাকৰিটো ল'ব পাৰে। অ' বি চিৰ বাবে আছে এটা, আৰু এই যে অৰ্থাৎ পিয়নৰ পদ আছে, এই পদটোত যদি তোমালোকে এপ্লাই কৰিব বিচাৰা মিনিমাম 8 পাছ হ'লে এপ্লাই কৰিব পাৰিব। আৰু ভৱিষ্যতলৈ গৈ যদি তোমালোকৰ এই পিয়ন পিতৃত চাকৰি হয় তেতিয়া তোমালোকৰ দৰমহা থাকিব 12,000 টকা, আৰু লগতে গ্ৰেড পে থাকিব 3,900 টকা। ইয়াৰ পিছত এইবোৰ দুই নম্বৰ পদটো হৈছে চকীদাৰ, আৰু ইয়াতে তোমালোকৰ পদৰ সংখ্যা আছে এটা। এই পদটি অনলি এছ টি প্লেইন ষ্টুডেণ্টৰ বাবে বা এছ টি প্লেইন কেণ্ডিডেটৰ বাবে ৰিজাৰ্ভ কৰি ৰখা আছে। এই পদটিটো এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে, মই 8 পাছ হ'লে এপ্লাই কৰিব পাৰিবা, দৰমহা তোমালোকৰ 12,000 টকা থাকিব, গ্ৰেড পে থাকিব 3,900 টকা। ইয়াৰ পিছত দিয়া আছে টাৰ্মছ এণ্ড কণ্ডিশ্যন। টাৰ্মছ এণ্ড কণ্ডিশ্যনত তোমালোকে চাব পৰা যে 3 নম্বৰ পইণ্টত দিয়া আছে, কেণ্ডিডেটজনে মাষ্ট বি 8 পাছ কৰিব লাগিব, আৰু 8 পাছতকৈ যদি বেছি কৰিছে, ফৰ এক্সাম্পল 10 পাছ কৰিছে 12 পাছ কৰিলে নোৱাৰিব, ইয়াত দিয়া আছে 10 বা 8 পাছ কৰিলে পাৰিব, যদি 12 পাছ কৰিছে দেন কিন্তু নোৱাৰিব, কাৰণ এইটো এটা গ্ৰেড ফ'ৰ পষ্ট হয়। চ' ইয়াৰ পিছত দিয়া আছে বয়সৰ সময়মীয়া, যদিহে এই কেণ্ডিডেটজনে অৰ্থাৎ 18 পৰা 40 বছৰৰ ভিতৰত বয়সৰ সময়মীয়া আছে, চ' এলিজিবল হয়। যদিহে কোনোবা এনেকুৱা ষ্টুডেণ্ট আছে বা কেণ্ডিডেট আছে যাৰ বয়স 18 পৰা 40 বছৰৰ ভিতৰত আৰু তোমালোকে 8 পাছ বা 10 পাছ কৰিছা, তোমালোকে এপ্লাই কৰিব পাৰিবা। সো ইয়ার বিষয়ে রেল যে কি কি ডকুমেন্টস লাগবে আর কেনদরে এপ্লাই করব লাগবে, যেবিল ডকুমেন্টস দিবা ইয়াতে ক্লিয়ারলি মেনশন করে দিয়েছে যে গোটেইবিল ডকুমেন্টস তোমালকে সেলফ এটেস্টেড হব লাগবে, অর্থাৎ তোমালকে যখন কাস্ট সার্টিফিকেট দিবা, মেট্রিকর এডমিট কার্ড দিবা, সাব সার্টিফিকেট দিবা, যেবিল দিবা গোটেইবিল তোমালকে সেলফ এটেস্টেড করব লাগবে, যদি সেলফ এটেস্টেড নিদিয়া পাছত কিন্তু রিজেক্ট হয়ে যাব। সো কি কি ডকুমেন্টস লাগে এইখানে ইয়াত ক্লিয়ারলি মেনশন করে দিয়েছে, তোমালকে নিজের নিজের অ্যাকর্ডিং যেহেতু সকলের কাস্ট বেলেগ বেলেগ হবো, জুনিয়র বিসি কাস্টমার ডেভেলপমেন্ট করা তোমালকে ওবিসি সার্টিফিকেট লাগবে, এসসি বিলাকক এসসি সার্টিফিকেট লাগবে। সো তোমালকে নিজের নিজের অ্যাকর্ডিং গোটেইবিল সার্টিফিকেট ভালদরে চাই মিলি এপ্লাইটো করে দিবা। ইয়াতে মই ডাইৰেক্টলি তোমালোকক এইটো নকওঁ যে এইখিনি চাৰ্টিফিকেট লাগিব, কাৰণ সকলোৰে কাষ্ট বেলেগ বেলেগ, চ' সকলোৱে সেইবাবে বেলেগ বেলেগ হ'ব। চ' ইয়াৰ পিছত ৰেল যে এপ্লাই কেনেদৰে কৰিব লাগিব, এপ্লাই কৰাৰ বাবে এখন ফৰ্ম আছে, ফৰ্মখনৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম। চিম্পলি লিংকত ক্লিক কৰি ডাইৰেক্টলি ডাউনলোড কৰি চাব পাৰিবা। চ' যেতিয়া লিংকত ক্লিক কৰিবা, ফৰ্মখন ডাউনলোড কৰিলে, প্ৰিণ্ট আউট কৰিলে, গোটেইখিনি বস্তু ভালদৰে ফিল আপ কৰি, যিখিনি ডকুমেণ্টছ ইয়াত মেনশ্যন কৰা আছে গোটেইখিনি ডকুমেণ্টছে অৰ্থাৎ ফিল আপ কৰি ভালদৰে ষ্টেপলাৰ মাৰি পেলাই তোমালোকে এটা খামৰ ভিতৰত ভৰা, খামৰ ওপৰত এনেকুৱা ধৰণে লিখিব লাগিব, এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ .. বুলি যিটো দিয়া আছে, .. ঠাইত তোমালোকে পিয়ন বা চকীটা যিটো পষ্টৰ বাবে এপ্লাই কৰা সেইটো লিখি দিবা। তাৰপিছত তোমালোকে এড্ৰেছটো দিয়া আছে তলত, যিটো এড্ৰেছত দিয়া আছে সেই এড্ৰেছটো তোমালোকে নিজে গৈ জমা দিব পাৰিবা, আৰু যদিহে তোমালোকে অৰ্থাৎ পিয়নৰ দ্বাৰা জমা দিব খোজা তেতিয়াও জমা দিব পাৰিবা। চ' এই পদটিতে যদিহে তোমালোকে এপ্লাই কৰিব বিচাৰা, লাষ্ট ডেটটো হ'ল 2023 বৰ্ষৰ মে' মাহৰ 8 তাৰিখ। চ' এই 8 তাৰিখলৈ তোমালোকে এপ্লাই কৰিব পাৰিবা। বাকী এড্ৰেছ বা গোটেইখিনি ক'লোৱে মই কি কি কোৱালিফিকেশ্যন লাগিব বা কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব। আজিলৈ মানে যদি কাৰোবাৰ কিবা ডাউট থাকিল বা প্ৰশ্ন থাকিলে তোমালোকে কমেণ্ট ছেকশ্যনত এই কমেণ্ট সুধিব পাৰা। তোমালোকৰ কমেণ্টটো যদি এভেইলেবল হয় মই ডেফিনেটলি তোমালোকক উত্তৰ দিবলৈ সম্পূৰ্ণৰূপে চেষ্টা কৰিম। জয়।